দুর্ঘটনাগ্রস্ত যুবকর মৃত্যুর পাছতে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে বজালিত। দুখন গাঁওয়ার রাইজর মাজত অভিযোগ আর প্রতি অভিযোগ। দুর্ঘটনাত আহত হয়ে মৃত্যু ঘটিছিল ধ্রুবজ্যোতি চৌধুরী নামের যুবকজনের। গণপ্রহারত ধ্রুবজ্যোতি চৌধুরী আহত হয়ে মৃত্যু হওয়া বলে অভিযোগ উত্থাপন করেছে এটা পরিয়ালের লোকে। ঘটনার সন্দর্ভত থানাত এজাহার দাখিল করেছে ধ্রুবজ্যোতির পরিয়ালে। 26-16 জানুয়ারীত নিশা 9:30 বাজি সংঘটিত হয়েছিল এই ঘটনাটো। বজালের গোবিন্দপুরত এজন পথচারীক খুন্দিয়াইছিল ধ্রুবজ্যোতি চৌধুরী। মঙ্গলবারে গুয়াহাটি এখন চিকিৎসালয়ত মৃত্যু ঘটে ধ্রুবজ্যোতির। ধ্রুবজ্যোতির মৃত্যুর পাছতে ঘটনায় লৈছে এটা নতুন মোড়। পরিয়ালের অভিযোগের ভিত্তিতে গোবিন্দপুরের এজন লোকক আটক করেছে আরক্ষী। এজন যুবকর এটা ভিডিওর ভিত্তিতে গণপ্রহারের অভিযোগ উত্থাপন করেছে এটা পরিয়ালের লোকে। ইতিমধ্যে মন্ত্রী রঞ্জিত দাসে দুইটা পরিয়ালত উপস্থিত হয়ে বুঝ লৈছে পরিস্থিতির। ঘটনার সন্দর্ভত পাতাচারকুচির আরক্ষীয়ে আরম্ভ করেছে তদন্ত। আরক্ষীর তদন্ততে পোহরে আহিব এয়া দুর্ঘটনা নে গণপ্রহারের ঘটনা। ইয়ার পূর্বেও অনুরূপ ঘটনা সংঘটিত হয়েছিল ধুবুরীর চাপরত। ইমান ডাঙা এক্সিডেন্ট নহলেও তো তোর কিডনি নাফাতে ভূ নাফাতে তোর বাখলাতে হলে যাব পারে কিন্তু ভূতে নাফাতে কিন্তু ভূ ফাটে বেশি কিডনি কিডনি গড়া মারি নকরি বেশি কিডনি ফাটি পেশা বেদি তে গেছি মারা বলে কই থাকা টাইম খেলে একদম স্পষ্ট কানে শুনি আছো তাৰমানে আগুয়ে কিমা চাৰে আঠটা 9টামানৰ ভিতৰত হৈছে। মই তেতিয়া বাথৰুমত আছোঁ, গাড়ীখন অহা মই শব্দ শুনছোঁ, তাৰ পিছত এটা বেয়া শব্দ শুনছোঁ। সোমাৰ পৰা মই বাথৰুমৰ পৰা এটা দিছোঁ যায় কাবাৰ কিবা হ'ল কাবাৰ কিবা হ'ল। তেতিয়া মোৰ বোৱাৰীটো ওলাইছে, চাইছে, চাই এটা ইফালে পৰিছে এটা ইফালে পৰিছে। আহি সিয়াক তাৰমানে চুবা নৰি গোটেই ব্লাডে ব্লাড হৈ গৈছে। ইয়াক মই চাইছোঁ মোৰ এটা কাষত লৰা আছিল, কৈছোঁ তাৰ বুকত হেঁচ, সি বুকত হেঁচিছে। দিয়াৰ পিছত মই তাৰ মুখত আঙুলিটো সুমাই দিছোঁ, তাৰ জিভাখন কোচ খাই গৈছে। যাৰো তাক চাইছোঁ তাক বহুৱাই দিব ওলাইছে, তেতিয়া বহুৱাই দিবাচোন নহয় তাক খুৱাই দি খুৱাই দি ফেলে ইও অঞ্জিৰ মতে সিও অঞ্জিৰ মতে কিন্তু অঞ্জিৰ অহা নাই। তেতিয়া মই চাই তাৰ লম্পনৰ পকাত তোৰ মোবাইল চেৰা চাওঁ, তেতিয়া তাৰ মোবাইল ওলাইছে। মোবাইল মানিবেগ ওলাই ফোন কৰিছে, ফোন কৰোঁতে সিহঁতক ঘৰৰ মানুহ আহিছে। আহি পেলাই আমাৰ ল'ৰাটোক তাৰমানে আমাৰ ঘৰৰ মানুহে মেডিকেলত নি গৈছে, কিন্তু সেইটো কণ্ডিশ্যন একদম বেয়া। কিন্তু সেইটোক তো আমার গাঁৱৰ মানুহটো হাত লব নরে নাপারে কোকসন কয়। আর পিছত অঞ্জিৰ নাহাতে সিহঁতৰ ঘৰৰ মানুহ ফোন কৰোঁতে আহি ল'ৰাটোক লৈ গৈছে। সিহঁতৰ মানুহ আহি ধমকিছে যে আমাৰ ইয়াৰ মানুহ মাৰা বুলি। আপোনালোকে কওক হয় না নহয়। আমাক মানে ঘৰৰ মানুহ একজনে আহি কিনে ক'লে যে এনেকৈ ধুব এনেকৈ এক্সিডেণ্ট হৈছে তাত গোবিন্দপুৰত, মানে তাত মানে তাত পৰি আছে। সেইটো কথা কোৱাৰ পিছত আমি নদৰটোপত গৈ যাই তাত গম পালোঁ যে কথাটো যে এনেহেনকৈ বহুত টাইম ধৰি পৰি আছে, মানে কোনোৱে ৰেচপণ্ড কৰা নাই বা ৰাইজৰ মানুহবিলাকে চাই আছে। তাৰপিছত মানে কি হ'ল, আমি গাড়ীৰ কাৰণে বহুত চেষ্টা কৰিলোঁ, কোনো মানে গাড়ীৰ হেল্প কৰা নাই। পাছত সংঘটিত হোৱাৰ পিছত কোনো লোকে সহায় মানে কি কয় মানুহবিলাকে চাই আছে বা দুই এজনে মানে কৈ আছে যে নালিবি নালিবি মানে এনেকুৱা, কিন্তু তেওঁ মানে ৱাট আনি আছে এনেকুৱা পৰিস্থিতিত আছিল। লাষ্টত আমি আৰু নিজৰ ঘৰৰ মানুহৰ গাড়ী এখন লৈ কিনে এইখিনি মানে আগবাঢ়ি মেডিকেললৈ নিয়া হৈছিলে। তাৰপিছত মানে কি হ'ল, তাত আমি গম পোৱা মতে এক ঘণ্টা টাইম, মিনিমাম এক ঘণ্টা টাইম ধুব তাত পৰি আছে। মানে কি আমি মানে এক ঘণ্টা এডভান্স নিলে কিজানি ধুব চৌধুৰীয়ে আজি বহুত মানে সংকটৰ পৰা আগত আহি কিনে এইটো মৃত্যুবৰণ কৰিব লগা নহ'ল হয়। মানে তাত মানুহে আৰু এটা কথা শুনিছোঁ আমি যে মানুহে তাত মানে তাৰ 4-5 জন বা কিমানখিনি সেইটো নাজানো,
মানে মানুহে তাত মানে বহুত শাৰীৰিকভাৱে মানে বহুত অত্যাচাৰ কৰিছে, ষ্টমাক ফাটিছে, মানে ষ্টমাকত মানে আমাক ডক্টৰে কোৱা হিচাপে মানে এইটো এক্সিডেণ্ট হ'লেও ইমান মানে ষ্টমাকৰ প্ৰব্লেম কিবা হোৱাৰ প্ৰব্লেম ইমানখিনি নাহে, ব্ৰেইন ডেমেজ হৈছে, ব্ৰেইনত আমি শুনামতে ইটাইদি হওক, ঘূৰি মাৰি হওক, মানে টকনেদি হওক, লাঠিদি হওক, এনেকৈ প্ৰহাৰ কৰিছে। এইটো কথা আমি গম পাই কিনে এতিয়া মানে কি পষ্টমৰ্টম কৰিব নিয়া হৈছে, অলৰেডি চাই কৰি আছে, এতিয়া গম পোৱা নাই বৰ্তমান। যোৱা পৰহি ধ্ৰুৱজ্যোতি চৌধুৰী নামৰ এজন ল'ৰা যুৱক, 25 বছৰীয়া যুৱক আৰু সেইটো বেছি পাছ কৰা ল'ৰা এজন, খুব শান্তশিষ্ট প্ৰকৃতিৰ, তেখেতে আহি থাকোঁতে এটা বাইকৰ এটা এক্সিডেণ্ট হৈছিলে আৰু সেই এক্সিডেণ্ট ঘটাৰ পিছত সেই ল'ৰাজনক, যাৰ লগত এক্সিডেণ্ট হৈছিলে, পিছত সেই ল'ৰাজনক একেবাৰে জখম অৱস্থাত গুৱাহাটী নেমকেয়াৰ হস্পিটেলত প্ৰেৰণ কৰিছিলে। কিন্তু আজি আমি খবৰ পাইছোঁ ল'ৰাজন ইতিমধ্যে মৃত্যুমুখত পৰিছে। আৰু স্থানীয় ৰাইজৰ যি অভিযোগ বা বিভিন্ন ব্যক্তিয়ে যিসমূহ তথ্য আগবঢ়াইছে বা যি এজাহাৰ ছাবমিট কৰিছে থানাত, সেইটোৰ আধাৰত তেওঁলোকে কৈছে যে ল'ৰাজনক বিভিন্ন ধৰণে প্ৰহাৰ কৰি পেলাই জখম কৰা হৈছিলে, অকল এক্সিডেণ্টত মৃত্যু হোৱা নাই, ল'ৰাজনক এক্সিডেণ্টটো হোৱাৰ পিছত তেওঁক মানে বহুতে আক্ৰমণ কৰিছে বুলি এজাহত লিখিছে দেউতাকে। গতিকে মই ভাবোঁ এইটো এটা একেবাৰে দুৰ্ভাগ্যজনক ঘটনা, গৰিহণাযোগ্য ঘটনা, আৰু এনেকুৱা এটা অঞ্চলত এনেকুৱা ঘটনা হ'ব পাৰে বুলি মই জীৱনত মই কল্পনা কৰা নাছিলোঁ। গতিকে সেইকাৰণে আমি ইতিমধ্যে মই জিলা প্ৰশাসনক ইতিমধ্যে বিষয়টো জনাইছোঁ, আৰক্ষী প্ৰশাসনক জনাইছোঁ যে দোষী যিয়ে দোষী সেই দোষীসকলে যাতে শাস্তি যাতে পায় আৰু আগন্তুক দিনত যাতে এনেকুৱা ঘটনা যাতে নঘটে তাৰ কাৰণে অভিভাৱকসকলেও যাতে সজাগ যাতে হয় তাৰ কাৰণে মই আহ্বান জনাইছোঁ, আৰু কোনো কাৰণতে দোষীয়ে ৰেহাই যাব নালাগে তাকে মই আহ্বান জনাইছোঁ। যোৱা পৰহি সন্ধিয়া 9:30 বজাত যিটো গোবিন্দপুৰত মোৰ ভতিজা ল'ৰা আছে ধ্ৰুৱজ্যোতিক চৌধুৰীক মানে এক্সিডেণ্ট হোৱাৰ পাছত নিৰ্মমভাৱে তাৰে ল'ৰাকেইজনমান অত্যাচাৰ কৰি যিটো আঘাতপ্ৰাপ্ত কৰি আজি মৃত্যুবৰণ কৰিব লগা হৈছে, তাৰ ক্ষেত্ৰত মই গভীৰভাৱে দুখ প্ৰকাশ কৰিছোঁ। আৰু লগতে আৰক্ষী অধীক্ষক মহোদয়ক এই ক্ষেত্ৰত বিহিত ব্যৱস্থা লোৱাৰ কাৰণে আহ্বান জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।